নমস্কাৰ সকলোকে এটা নতুন ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আচলতে 3 অক্টোবৰ আৰু আজি অকণমান আগতে আমাৰ ওচৰৰে বা এগৰাকী মানে আমাৰ নিজৰ আৰু এগৰাকী বৌয়ে ফোন কৰিলে। ফোন কৰি কৈছে যে তেওঁলোকে কিবা অমৃত কলহৰ শোভাযাত্ৰা আৰম্ভ কৰিছে, তাৰ কাৰণে অকণমান ভিডিঅ'টো কৰি দেখাব লাগে। আৰু অমৃত কলহনো আচলতে কি, আমিতো শুনিয়ে আহিছোঁ, আপোনালোক সকলোৱে শুনি আছে অমৃত কলহ, অমৃত কলহ বহুতে ট্ৰলো কৰিছে। মই অকণমান দুদিন আগতে এটা ভিডিঅ' দিছোঁ যে অমৃত কলহৰ প্ৰয়োজনীয়তানো কি ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে, কিন্তু আচলতে অমৃত কলহনো কি, অমৃত কলহৰ ৰহস্য ফাদিল কৰিবলৈ আমি এতিয়া গৈ আছোঁ আৰু তাত সুধিবলৈ চেষ্টা কৰিম যে অমৃত কলহৰ যিখিনি তাত কলহটোত মাটি ভৰোৱা হৈছে, সেই মাটিখিনি কি কাম, কলৈ নিব, কি কাৰণে নিব, এই কথাখিনি আপোনালোকক জনাবলৈ চেষ্টা কৰিম যে সঁচাকৈ কিবা উদ্দেশ্য মহৎ আছেনে নে এনেই কিবা চৰকাৰী কিবা কাম, সকলো কথা জনাবলৈ চেষ্টা কৰিম। বলক সেই জেগাটোলৈ যাম। আৰু বৰ্তমান মই আছোঁ মোৰ দোকানতে, আচলতে এতিয়া মানে কি নভবাকৈ যাব লগা হ'ল আৰু মোৰ লগত যাব হ'লা চাওঁ আমাৰ ছাৰ যাব মোৰ লগত, আমি অমৃত কলহৰ পৰ্দাফাশ কৰিব গৈ আছোঁ বল। আৰু এয়া আমি যাবলৈ ওলালোঁ অমৃত কলহৰ শোভাযাত্ৰাস্থলীলৈ আৰু ইতিমধ্যে আমি যোৱাৰ আগে আগে আৰম্ভ হৈ গৈছিল, যোৱাৰ অকণমান দেৰি হ'ল। আপোনালোকে শোভাযাত্ৰাটো চাওকচোন। আপোনালোকে দেখিছেনে কিমান মানুহ আৰু কিমান মহিলা মিলি একেলগে ইমান ডাঙৰ এটা শোভাযাত্ৰা আৰম্ভ কৰিছে, আপোনালোকে নিশ্চয় দেখিছে। আৰু ইমান বৃহৎ এক শোভাযাত্ৰা প্ৰায় 500 মানুহ লগ লাগি কৰিছে, সঁচাকৈ প্ৰশংসা কৰিবলগীয়া। গ্ৰহণ কৰিবৰ কাৰণে আমাৰ বেছিৰা গাঁও পঞ্চায়তৰ হৈ আমি তেখেতক অনুৰোধ জনাম আৰু তেখেতক এখনি ফুলাম গামোচা আমি আদৰণি জনাম। এটা কলম দিছোঁ মই ধৰোঁ, বলক আমি যাওঁ। আৰু এনেদৰে তেজপুৰ সমষ্টিৰ বিধায়ক মাননীয় পৃথিৰাজ জাবা ডাঙৰীয়াই হাতত অমৃত কলহ লৈ আমাৰ বেছিৰে গাঁও পঞ্চায়তলৈ আগবাঢ়িছে আৰু ইয়াৰ পাছৰ কাৰ্যসূচীখিনি আপোনালোকক দেখাই আছোঁ বলক। আৰু এইকেইটা হৈছে অমৃত কলহ। এই কলহকেইটা আমাৰ ইয়াতে 7টা আছে, আমাৰ বেছিৰে গাঁও পঞ্চায়তৰ অধীনত থকা 7টা খণ্ডৰ পৰা 7টা কলহ গোটোৱা হৈছে মহিলাসকলে। আৰু ইয়াৰ পিছতে তেওঁলোকে সকলো মিলি বিধায়কৰ সৈতে আমাৰ জাতীয় সংগীতটো গাইছে, কিমান সুন্দৰকৈ আপোনালোকে শুনকচোন। আৰু তেখেত হৈছে আপোনালোক সকলোৰে চিনাকি আমাৰ তেজপুৰ সমষ্টিৰ বিধায়ক মাননীয় শ্ৰীযুত পৃথিৰাজ জাবা ডাঙৰীয়া। আমি তেখেতৰ পৰা অকণমান অমৃত কলহৰ বিষয়ে বা অমৃত কলহ কিয় ব্যৱস্থা কৰা হৈছে, কলৈ নিব, অকণমান সবিশেষ জানিবলৈ চেষ্টা কৰিম। ছাৰ নমস্কাৰ, অকণমান কৈ দিয়কচোন এই বিষয়ে। অমৃত কলহৰ আমাৰ 2টা পৰ্যায় আজিৰ পৰা আজি আৰম্ভ হৈছে। প্ৰথম পৰ্যায়ত আমাৰ ঘৰে ঘৰে গৈ ঘৰৰ চোতালৰ পৰা বা ঘৰৰ বাৰীৰ পৰা মাটি আনি গোটোৱা, এই মাটিখিনি আমাৰ ৰাইজে আই মাতৃসকলে গোটেই সকলো গোটাই মেলি আজি সেই কলহবিলাক নিজৰ নিজৰ গাঁৱৰ বা চুবুৰীৰ পৰা
আমার ব্লক ডেভেলপমেন্ট অফিস অর্থাৎ খণ্ড উন্নয়ন বিষয়ক কার্যালয় অনা হয়েছে। এই খণ্ড উন্নয়ন বিষয়ক কার্যালয় আনতে আমার বেচেরিয়ার আপনাদের দেখিছে অগণন মহিলা, অগণন মহিলা এই বিকল্প আপা নাই, বাহিরের মহিলা অগণন থিয় হয়ে আছে, পুরুষও আছে, তেখেতসকলে এই বলটো অতি আন্তরিকতাৰে কঢ়িয়াই আনি আজি এই ব্লকৰ এই ঠাইত খুৱাইছে। আমাৰ সাতটা ৱাৰ্ড আছে, সাতটা ৱাৰ্ডৰ সাতটা কলম আমাৰ ইয়াত আহিছে বেচেৰিয়া। এই সাতটা কলমৰ পিছত আমি এতিয়া সাতটা কলহৰ গোটেইখিনি মাটি মিহলি কৰি বাকীখিনি কাৰ্যসূচী আমাৰ সভাৰ কাৰ্যসূচী চলি থাকিব। এই সভা কাৰ্যসূচীৰ মাজতে আমি মাটিখিনি মিহলি কৰি আমি এটা কলম কৰোঁ, আৰু এটা কলম কৰি পেলাই বাকীখিনি মাটি আমি বগা কাপোৰেৰে ঢাকি থ'ম। কেতিয়াবা আমাৰ বেচেৰিয়া গাঁও পঞ্চায়তৰ বা বেচেৰিয়া গাঁৱৰ এই অঞ্চলৰ যদি কিবা ৰাজহুৱা অনুষ্ঠান প্ৰতিষ্ঠান নিৰ্মাণ কৰিবলগীয়া হয় তেনেহ'লে সাঁচি থোৱা মাটিখিনি তাত ব্যৱহাৰ কৰা হ'ব। শংকৰদেৱ কলাক্ষেত্ৰত যোৱাৰ পিছত শংকৰদেৱ কলাক্ষেত্ৰৰ সমগ্ৰ অসমৰ এনেকৈ ব্লকবিলাকৰ পৰা মাটি আহিব আৰু তাত সকলো মাটি মিহলি হৈ এটা কলহ হ'ব আৰু এটা কলহ দিল্লীলৈ যাব। তাত অমৃত বাটিকা বুলি অমৃত উদ্যান যখন উদ্যান কৰিছে এই উদ্যানলৈ সমগ্ৰ ভাৰতবৰ্ষৰ যিমান মাটি এই জমা হ'ল পালোঁ এই গোটেইখিনি মাটি আমাৰ অমৃত বাটিকা বা অমৃত উদ্যানলৈ যাব নতুন দিল্লীলৈ। যোৱাৰ পিছত সেইখিনি মাটি তাত এটা উদ্যান হ'ব আৰু বাকী যি কলহটো থাকি যাব লগত সেই কলহটো অহা নৱেম্বৰ ডিচেম্বৰ মাহত কনকলতা বৰুৱা শ্বহীদ কনকলতা বৰুৱাৰ 100 বছৰীয়া জন্ম জয়ন্তী আৰু গহপুৰত এখন বিশ্ববিদ্যালয় হ'ব, সেই বিশ্ববিদ্যালয়ৰ আধাৰশিলা স্থাপন কৰিবৰ কাৰণে এই মাটিখিনি গহপুৰলৈ এই গোটেই আমাৰ বেবী বা বেবী বা মানে কি এইকেইদিন চাগে পুৰা একদম তামাম আৰু কলহৰ কাৰণে আৰু মানে দেহা পানী কৰি দিছে আমি গম পাইছোঁ। আৰু বেবী বাই মোক ৰাতিপুৱা ফোন কৰি মাতিছে, কোৱাচোন কিমান কষ্ট হৈছে, কি কি কৰিছা? অমৃত কলহৰ নামত এয়া হৈছে আৰু ইতিমধ্যে মাননীয় বিধায়ক মহোদয়েতো কৈছে কথাখিনি, সেইখিনি শুনি ভালেই লাগিছে। যদি সঁচাকৈ তেনেকুৱা হয় কিন্তু সঁচাকৈ ভাল হ'ব। দুটা দুটা বটল লৈ ক'লে যায় হে, নাই এটা দিয়ক এটা দিয়ক, মানুহ আছে। সাংস্কৃতিক অনুষ্ঠান অমৃত কলহৰ যি আজি সভা পাতিছে তাত সাংস্কৃতিক অনুষ্ঠান হৈ আছে আৰু এতিয়া বিহু হ'ব, অকণমান দেখাম ৰ'ব আপোনালোকক। এইয়া এয়া হৈছে আমাৰ মৰমৰ মৰমীবোৰ। দিয়ক পানী অকণ খাই লওক, একো নহয় খাই বৈ লওক। যেতিয়া আপোনালোকে গম পাইছিলে যে আপোনালোকৰ বহুত কাম, চৰকাৰে এতিয়া বহুত কাম দিছে, বিভিন্ন ধৰণৰ কাম কৰিব লাগে, চব কামতে কেৱল জীৱিকা সখীসকলকে দেখি আছে কাম কৰি থাকে। এই যে কামটো ক'লে যে ধৰি লওক হেৰি কৰিব লাগে, অমৃত কলহৰ কাৰণে মাটি গোটেই গাঁৱে গাঁৱে উঠাব লাগে, তেতিয়া প্ৰথম আপোনালোকৰ মনটো কেনেকুৱা ধৰণৰ আৰু এটা কাম আহি গ'ল এতিয়া হোৱাৰ পিছতো বহুত ধুনীয়া লাগিছে কথাখিনি। আৰু ফূৰ্তি কৰা আমাৰ মেইন মানুহ আৰু বাকী গোটেইখিনি সকলোৱে ধুনীয়াকৈ দিনটো নিজৰ পালন কৰিলে আজি যিখিনি চৰকাৰে দায়িত্ব দিছিলে। আমাৰ গোটেই বেচেৰিয়া যিমানখিনি ভিঅ' আছে বা আত্মসহায়কৰ যিমান মহিলা আছে প্ৰত্যেকখিনে আৰম্ভণিৰ পৰা আজি দিনলৈকে আৰু আগন্তুক দিনখিনিকো আমাৰ যেনেকৈ সহায় সহযোগিতা কৰিবলৈ আগবঢ়াই দিব লাগিব। সকলোকে পোনপ্ৰথমে ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমিও এনেকৈ সাজি কাচি আহিছোঁ, আহি লৈ পেলাই আমি নাচিবলৈও পাইছোঁ, অকণমান আনন্দিত হৈছোঁ আৰু ঘৰৰ কাম মাজতো পৰা যে ওলাই আহি পেলাই আমি যে এনেকুৱা এটা অনুষ্ঠানত যে আমি আগভাগ ল'ব পাৰিছোঁ সেইটো আমি নথৈ সুখী হৈছোঁ। হয় কিন্তু মই দেখিছোঁ প্ৰায় 200-500 মানুহ আছে আপোনালোকৰ মহিলাসকলে ইমান ধুনীয়া ফূৰ্তি কৰিছে নহয়, আচলতে সেইটোৱে লাগে যে চৰকাৰে এইখিনি সুবিধা কৰি দিছে গোটেই মানুহখিনি একগোট হ'বলৈ মোকামিলা হ'বলৈ। গতিকে ভিডিঅ'টো আৰু দীঘলীয়া নকৰোঁ, কিমানটি কৈ সামৰণি কৰিছোঁ, সকলোকে চাই থকাৰ বাবে অশেষ ধন্যবাদ জনালোঁ। ধন্যবাদ, বাই বাই।